হেল্ল' ফ্ৰেণ্ড, মোৰ ইউটিউব চেনেল খেতি হ'বলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মোৰ সৰু গাহৰি ফাৰ্মখনৰ আজি দেখাইছোঁ আন এটি ভিডিঅ'। এজনী চিৰণী আছিলে, এজনী গাভিনী হৈ আছে আৰু এই দিবৰ পোৱালি অলপ দিনৰ পিছত দুমাহ পাৰ হৈছে আৰু পোৱালি দিয়া গাহৰিজনী এজনী আজি পোৱালিকেইটা 30 দিন হৈছে, 1 মাহ হৈছে আৰু পোৱালিকেইটা ধুনীয়া হৈছে, ধুনীয়া ৱেট আহিছে আৰু 30 দিনতে বহুত ধুনীয়া গ্ৰ'থ হৈছে। আৰু আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক দেখাইছোঁ আৰু 15 দিনৰ পিছত পোৱালি দিব পৰা হ'ব মোৰ। আৰু এতিয়ালৈ ইমানে, ধন্যবাদ।